কুকহ দালালৰ পৰা বাছি নগল শিক্ষা গুৰু টকা নিদিলে মুখলৈ নাচাই শিক্ষা বিষয়াৰ কাৰ্যালয়ত কাৰোবাৰ পৰা 500 কাৰোবাৰ পৰা 1000 টকা এই মহিলাগৰাকীৰ পৰা কিমান দুটা আঙুলিৰ এটা শব্দহীন উত্তৰ বুজায়ো বুজিছে মানে 2000 মাত্ৰ 2000 টকা পিছে কিয় এনেকৈ এওলোকে এই বিশেষ লোকজনক দিছে পাঁচশৰ পৰা 2000 টকালৈকে সেইটো মই পইচা নহয় কোনোবাই মোক কেতিয়াবা চাহাকণে বোলে পইচা এটা দিয়ে সেইটো মই চাহাকণে দিলোঁ জেৰক্স কৰিবলৈ দুটকা এটকা দিয়ে মোৰ সেইটোহে জেৰক্স হয় ঠিকেই শুনিছে এয়া হেনো জেৰক্স আৰু চাহৰহে দাম কোনোবাই বিশ্বাস কৰক বা নকৰক এও কিন্তু প্ৰাণে পণে চেষ্টা কৰিছে এটা কথাকেই বুজাবলৈ কথাবোৰ হেনো অগাধ মিছা অগাধ মিছা কথা ভিডিঅ'ত যিবিলাক পইচা ওলাই আছে সেইবিলাক সেইটো মই নাজানো সেইটো মই নাজানো সেইটো অগাধ মিছা কথা সেইটো অঁ চাহ এটা কোনোবাই আনিবলৈ এতিয়া কিবা এটা দিয়ে জেৰক্স এটা কৰি অনা বুলি কৈ আনিলোঁ মই কৰি আনিলোঁ সেইকণহে মানে মানে একাপ চাহত 500 টকাকৈ 500 টকা নহয় একাপ চাহত 5 টকালৈ 5 টকা ল'লাল চাহ সেইটো মিছা কথা সেইটো অগাধ মিছা কথা নাই কৰা নাই কৰা সেইটো মিছা কথা অগাধ মিছা কথা সেইটো অগাধ মিছা কথা সেইটো নাই সেইটো অগাধ নাই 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 সেইটো অগাধ মিছা নাই সেইটো অগাধ মিছা কথা সেইটো মিছা কথা অগাধ মিছা কথা সেইটো অগাধ মিছা কথা মোক কোনোবাই জেৰক্স এটা কৰিবলৈ কোনোবা এটা দুটকা তিনি টকা দিয়ে মই জেৰক্সটোহে কৰি আনো তাৰ বাহিৰে কোনোবা এজনে চাহ একাপ খাওঁ বুলি ক'লেও কিবা এটা দিয়ে সেইটোহে আনিলোঁ তাৰ বাহিৰে মই এইবিলাক কিবিলাক নাজানো মাজুলীৰ এয়া জিলা খণ্ড প্ৰাথমিক শিক্ষা বিষয়াৰ কাৰ্যালয় আৰু হাজাৰ হাজাৰ টকাৰে জেৰক্স আৰু চাহৰ খৰচ উলিওৱা এইজন হৈছে কাৰ্যালয়টোৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী ৰাতুল দত্ত কাৰ্যালয়টোলৈ বিভিন্ন কামত অহা শিক্ষক শিক্ষয়িত্ৰীসকলৰ সন্মুখত এওঁৰ কিন্তু কাম এইটোহে বিষয়াৰ কোঠাৰ সন্মুখতে এনেদৰে প্ৰতিজনৰ পৰা সংগ্ৰহ কৰি ফুৰিছে ধন কাৰোবাৰ পৰা 500 কাৰোবাৰ পৰা 1000-2000 টকা পৰ্যন্ত হাতৰ টিপতে লৈ ভৰাইছে পকেটত যি দৃশ্য বন্দী হৈ ৰ'ল সাংবাদিকৰ গোপন কেমেৰাত পিছে কেমেৰাত বন্দী দৃশ্যই সকলো সঁচা কথা কৈ থাকিলেও সঁচা নক'লে কাৰ্যালয়টোৰ কৰ্মচাৰী ৰাতুল দত্তই নাই কৰা নাই কৰা সেইটো মিছা কথা অগাধ মিছা কথা সেইটো অগাধ মিছা কথা পিছে কাৰ নিৰ্দেশত কাৰ্যালয়টোৰ কৰ্মচাৰীজনে এনেকৈ মুকলিকৈ নামি পৰিছে ধন সংগ্ৰহত ইপিনে বিষয়টো সন্দৰ্ভত কাৰ্যালয়টোৰ গাণনিক বিষয়াৰ মন্তব্য শুনক ভিডিঅ'ত সম্পূৰ্ণ তথ্য প্ৰমাণ দেখাৰ পাছতো এওঁৰ ক'বলগীয়া এয়াই কাৰ্যালয়ত হেনো দুৰ্নীতি হোৱাই নাই পইচা জমা দিবলগীয়াতো কোনো কথা নাই ইয়াত তেখেতে টেক্সৰ কাৰণে যদি কিবা কিবি তেখেতৰ ফিজ চিজৰ কথা তেওঁলোকে পাতিছে সেইটো তেখেতে গম পাব মই দেখা নাই কিন্তু সেইটোতো নোৱাৰে অভেন নোৱাৰে দুৰ্নীতি বিৰোধী কথাই প্ৰতিশ্ৰুতিয়ে বহুদূৰ আগবাঢ়িলে চৰকাৰ প্ৰশাসন কিন্তু ৰাজ্যৰ একাংশ অফিচ কাছাৰীত এতিয়াও একেই থাকিল দুৰ্নীতি অনিয়মৰ বেহা মাজুলীৰ প্ৰাথমিক শিক্ষা বিষয়াৰ কাৰ্যালয়ত চলাই দুৰ্নীতি পোহৰলৈ অহাৰ পাছতে তদন্ত ঘোষণা জিলা উপায়ুক্ত কাবেৰী বিশৰ্মাৰ এইটোতো খুব ভুল কাম কৰিছে কিয় কৰিলে কেনেকৈ কৰিলে মই নাজানো বাট হি ইজ এ কেজুৱেল ৱৰ্কাৰ হয় পাৰ্মানেণ্ট নহয় তেখেতে যেতিয়া এতিয়া এনকোৱাৰী এটা কৰি আছে অলপ পিছতে ৰিপৰ্ট পামেই আমি পিছে এই তদন্তৰ ফলাফল কি হ'ব সেয়া সময়েহে ক'ব মাজুলীৰ পৰা যদুমণি শইকীয়াৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত